মই এতিয়া এই চাইকেল নহয় টিলিঙা অনুষ্ঠানটোৰ বাবে মই এতিয়া আহি উপস্থিত হৈছোঁ শালপাৰা অঞ্চলত। আৰু শালপাৰা যিটো চক আছে, যিটো দোকান পোহৰ আছে, তাতে মই এতিয়া উপস্থিত আছোঁ আৰু ৰাইজৰ মনৰ বতৰা ল'ব কাৰণে মই কিছু চেষ্টা কৰিছোঁ। আপোনালোকৰ এই অঞ্চলত বা গাঁৱত প্ৰথমতে সুধিম, কিমানমান মানুহ বা কিমান ঘৰ পৰিয়াল আছে আনুমানিক? প্ৰায় হাজাৰ ওপৰ পৰিয়াল আছে। আচ্ছা, সামগ্ৰিক উন্নয়ন, এতিয়া মই ৰাস্তা ঘাটৰ কথাই যদি কওঁ, উন্নয়নটো ধৰক আগতকৈ কিছু উন্নয়ন হৈছে, ৰাস্তা ঘাট কিছু হ'ল, কিন্তু এই চকে কোনে যিবোৰ ৰাস্তা সেইবোৰ এতিয়া আমাৰ উন্নত হোৱা নাই। আমাৰ ধৰক এই খালপাৰ যিটো দেউলথান, সেইটো এটা মেইন, সেইটো একদম বেয়া হৈ আছে। সেইফালে এখন স্কুল আছে, ল'ৰা ছোৱালী অহা যাওয়া কৰিব লাগে, তেনেকুৱা হোৱা নাই। খালপাৰাৰ পৰা আপোনাৰ নেপালৰ পৰা হৈ যোৱা সেই ৰাস্তাখিনি হোৱা নাই, সেইটো ল'ৰা ছোৱালী অহা যাওয়া কৰে। আৰু কালপানী আপোনাৰ এটা ছাইডত এতিয়াও কি হোৱা নাই, চেন গ্ৰেভেল হোৱা নাই, অসুবিধা হৈ আছে। পথাৰত জলসিঞ্চনৰ যিটো ব্যৱস্থা থাকিব লাগে, সেই পথাৰত জলসিঞ্চনৰ ব্যৱস্থাটো আপোনালোকৰ ইয়াতে আছে? পথাৰৰ জলসিঞ্চন ব্যৱস্থাখিনি পৌৰাণিক, আমি সেই লোকেল যিখিনি জলসিঞ্চন ব্যৱস্থা সেই হিচাপে পানী উঠাই আছোঁ। গভৰ্ণমেণ্টৰ ফালৰ পৰা তেনেকৈ আধুনিকীকৰণৰ ব্যৱস্থা নাই, কাৰণ আজিকালি বহু ঠাইতে আপোনাৰ ডেম দিয়ে, ইয়াতে ডেম দিয়া নাই, কাৰণ আমাৰ দাদাইবিলাক তৎক্ষণাতে পানী হৈ পানী মানে ভাহি যায়, পানীখিনি বন্ধ নহয়। গতিকে যদি ডেম হয় ঠায়ে ঠায়ে, তেতিয়াহ'লে আমি পথাৰত পানী সহজে উঠাব পাৰোঁ। বৰ্তমান আমি পথাৰত পানী উঠাব পৰা নাই। এতিয়া 24ৰ নিৰ্বাচন আহি আছে, এই নিৰ্বাচনটোক লৈ কিমান আশাবাদী? যিখিনি সমস্যা আপোনালোকৰ আছে, এই নিৰ্বাচনৰ পিছত এই সমস্যাখিনি সমাধান হ'ব বুলি আপোনালোকে ভাবেনে? জনপ্ৰতিনিধি আপোনালোকৰ কাম কৰিব বুলি ভাবেনে? সেই কথাখিনিতো এতিয়া আজিৰ তাৰিখত ক'ব নোৱাৰোঁ, যিহেতু 24ৰ পিছত এতিয়া বিজেপি যায় নে কংগ্ৰেছ যায়, কাৰণ তেওঁলোকে যিবিলাকে শাসন কৰে তেওঁলোকে মানে উন্নতি কৰিব, গতিকে এতিয়া কোনে যায়, যিহেতু অসমত কিছু বিজেপিৰ মানে এটা হেৰি হৈছে আৰু প্ৰত্যাখ্যান আহি পৰিছে, গতিকে এতিয়া ক'ব পৰা নাই। কিন্তু আমি আশা কৰোঁ মানে ভাল চৰকাৰ আহক বুলি, তেওঁলোকে আমাৰ ডেভেলপমেণ্ট কৰক বুলি আমি আশা কৰোঁ। ধন্যবাদ জনাইছোঁ। আচ্ছা, ধন্যবাদ। এই শালপাৰা গাঁওখন পূৰ্বতে দুধনৈ সমষ্টিত আছিলে, কিন্তু যেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ হ'ল, এইটো সময় এই শালপাৰা গাঁওখন এতিয়া গোৱালপাৰা পূব সমষ্টিত গ'ল। গতিকে জ্যেষ্ঠ এগৰাকী ব্যক্তিক আমি ইয়াতে লগ পাইছোঁ গাঁওখনত, গাঁওখনৰ জ্যেষ্ঠ এগৰাকী ব্যক্তি, তেখেতৰ পৰা জানিব বিচাৰিম উন্নয়নৰ কথাটো যদি কওঁ, কি ধৰণৰ উন্নয়নটো আপোনালোকে দেখিবলৈ পাইছে? উন্নয়ন মানে আপোনাৰ আমি যিটো উন্নয়ন পালোঁ ধৰক নপানো, এটা মানে ভাৰত স্বাধীনতা স্বাধীন হোৱাৰ পিছত একেবাৰে শোচনীয় অৱস্থা আছিল এইটো ৰাস্তা, কিন্তু দীপক ৰাভা যেতিয়া এম এল এ হ'লে, বিধায়ক হ'ল, তেওঁৰ দিনত আমি কিবা এই ৰাস্তাখিনি অলপ এটা উন্নয়নমূলক হেৰি হিচাপে দেখিবলৈ পাইছোঁ আৰু। কিন্তু তাৰ বাহিৰে এই গাঁৱৰ আশে পাশে যেতিয়া ভায়া ৰাস্তা পথ আছে, সেইবিলাক কিন্তু একো উন্নয়ন হোৱা নাই। এতিয়া আপোনালোকৰ এইটো এৰিয়াত এইটো বিদ্যুতৰ এটা কথা যদি কওঁ আমি, যে এতিয়া বৰ্তমান বিদ্যুতৰ যথেষ্ট লুকা ভাকো আমি দেখিবলৈ পাইছোঁ, এই বিদ্যুতৰ সমস্যাটো কেনেকুৱা ধৰণৰ? বিদ্যুতৰ কথা ক'লেতো আপোনাৰ আৰু আমাৰ বেছি এটা মনত বেয়া লাগে, এই কাৰণত তাৰমানে আমি সময়মতে বিদ্যুৎ নাপাওঁ, কিন্তু যেতিয়া বিল আহে অটমতাংকৰ বিল আহে, তো সেইখিনি ক্ষেত্ৰত আমি আচলতে গাঁৱলীয়া মানুহ হিচাপত সদায় আমি বিদ্যুতৰ প্ৰয়োজন হয়, গতিকে বিদ্যুৎ পোৱাটো খুব দৰকাৰী, কিন্তু আমি সেইমতে বিদ্যুৎ পাই থকা নাই। এতিয়া ইলেকশ্যন আহি আছে, নিৰ্বাচন আহি আছে, 24ৰ ইলেকশ্যন, এই 24ৰ ইলেকশ্যনক লৈ কিমান আশাবাদী? যিখিনি সমস্যা আপোনালোকৰ থাকি গ'ল, এই সমস্যাখিনি সমাধান হ'ব বুলি ভাবেনে নিৰ্বাচনৰ পিছত? আশাবাদী মানে আপোনাৰ ইলেকশ্যনত আগ মুহূৰ্ততো আমাৰ বিশেষ বিশেষ ব্যক্তিসকল, যিবিলাক শীৰ্ষস্থানীয় ব্যক্তি, যিসকলে বিধায়ক হ'ব বিচাৰে কিবা এটা হেৰিত, তেওঁলোকতে ৰাইজৰ মাজতো বহুত উন্নয়নমূলক কথা হিচাপত হেৰি কৰে, প্ৰকাশ কৰে, অমুক হ'ব তমুক হ'ব, কিন্তু যেতিয়া নিৰ্বাচন শেষ হৈ যায় তেতিয়াতো আমি সেইখিনি পোৱা নাপাওঁ, তেনে ক্ষেত্ৰত আমি কেনেকৈ ইমান ভাল এটা আশা কৰিম? এতিয়া আমি বিশেষভাৱে ভাবি আছোঁ, এতিয়া বিজেপিয়ে যিমানখিনি কৈ আছে ৰাইজক বহুতো এটা সকাহ দিয়া কথা, কিন্তু আমি সেই সকাহ পোৱা নাই। এতিয়া বিশেষভাৱে আমি কিছুমান গাঁৱৰ দুখীয়া পৰিয়ালবিলাক বিনামূলীয়া চাউল এতিয়ালৈকে পোৱা নাই, কি সমস্যা বহুত যথেষ্ট আছে। এতিয়া
তথাপিও আশাবাদী, কারণ যদি সরকার এখন আহে, সরকার যদি আহে যদি করে তেতিয়া হলে আর আমি এটা এটা হেৰি কৰিব পাৰিম আৰু, কিন্তু আমি সিমান এটা আশাবাদী নহয়। গোৱালপাৰা পূব সমষ্টিৰ অন্তৰ্গত শালপাৰা গাঁৱৰ ৰাইজৰ মনৰ বতৰা ল'ব কাৰণে মই চেষ্টা কৰিলোঁ। তেখেতসকলৰ অভাৱ অভিযোগবোৰ আমি উপস্থাপন কৰিলোঁ আৰু পৰৱৰ্তী সময়ত নিৰ্বাচন কেন্দ্ৰিক যি আমাৰ অনুষ্ঠান চেইকেল নহয় টিলিঙা, গোৱালপাৰা জিলাৰ অন্য এটা সমষ্টিলৈ মই যাম আৰু এই অন্য এটা সমষ্টিৰ মানুহৰ মনৰ বতৰা, ৰাইজৰ মনৰ বতৰা ল'ব কাৰণে মই চেষ্টা কৰিম। এই আমাৰ যিটো নতুন অনুষ্ঠান চেইকেল নহয় টিলিঙা আপোনালোকে চাবলৈ নাপাহৰিব। আজিলৈ ধন্যবাদ জনাইছোঁ। ডুনৰ পৰা মই অৰূপ নাথ, নিউজ 18 অসম নৰ্থ ইষ্ট।